তিনিচুকীয়া জাগুনত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। নৈত শিল খননক লৈ উত্তেজনাময় পরিস্থিতির সৃষ্টি হয়। পুনৰবাৰ জনাইছো, জাগুনত উত্তপ্ত পরিস্থিতি, নৈত শিল খননক লৈ উত্তেজনা। অসম অরুণাচল সীমান্তর দিহিং নৈত শিল খনন, নৈর বুকুত শিল খনন কৰিবলৈ অহা লেচিক বাধা স্থানীয় ৰাইজৰ, আৰক্ষী বন বিভাগৰ লোকক বাধা প্ৰদান স্থানীয় ৰাইজৰ। প্রতিবাদটো আমি রাইজে আজি কৰিবলগীয়া হোৱা কাৰণটো আজিয়ে, এইটো কাৰণটো সৃষ্টি হোৱা নহয়, আজি প্ৰায় কেইবাবছৰ আগৰপৰা বিৰাজলোকে ইত্যাদি ধৰি কিনে তেওঁলোকে যিটো আমাৰ মানে চেনগেবেল বালি যিটো খনন কাৰ্য চলাই আছে, খনন কাৰ্যটো মানে ৰিয়েল মানে বৈজ্ঞানিক ভিত্তিক হোৱা নাই। তেওঁলোকে অসমৰ ফালে যিভাগে তাৰমানে ধৰি লওক খান্দি গৈছে, অসমৰ ছাইডত মাটিবিলাক খান্দি যোৱাৰ কাৰণে দ হৈ গৈছে, কি কয় বালি শিলগুটি এইবোৰ খান্দি দিয়াৰ ফলত গড়াখহনীয়াবিলাক অতি সোনকালে মানে হবলৈ ধৰিছে। কাৰণ ইমান এখন বেগী নৈয়ে খান্দি লৈ গ'লে ক'ত থাকিব, কেতিয়াও নাথাকে। গতিকে প্ৰতি বছৰে আমাৰ বিঘাই বিঘাই ভূমি আমি হেৰুৱাইছোঁ। গতিকে যিসকলে টেণ্ডাৰ লৈছে, সেই টেণ্ডাৰ লোৱাসকলে প্ৰথমতে তেওঁলোকে নদীখন এবাৰ গড়াবিলাক পৰ্যবেক্ষণ কৰক, পৰ্যবেক্ষণ কৰি কিনি এই এনেকুৱা খনন কাৰ্য কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰক। আমিতো শুনিছিলোঁ যোৱা বছৰৰ পৰা বন্ধ হৈ আছিলে, বন্ধ হোৱাৰ কাৰণেতো অলপ হ'লেও এবাৰ নদীখনৰ সোঁতটো কম দেখিছিলোঁ। যদি আকৌ তেওঁলোকে খান্দিব বিচাৰে, আমাৰ মানে অসমে